হাই বন্ধু, অকল কেনে আছে আপোনালোক? সম্ভৱ ভালেই হ'ব, কিয়নো ভালেই থাকিব লাগিব, নহয় জানো? বেয়া হ'লেও ভালেই, তো তেনেকৈ আমাৰো ভাল, যদিও এয়া কি ক'ব, গৰমত একেবাৰে সিজি গৈছে একেবাৰে। যোৱা ৰাতিটো এনেকুৱাই শুবলগীয়া হ'ল, কাৰণ এনেকুৱাই শুলোঁ আৰু। তো চিন্তা কৰি পেলাই লাইনমেনক ফোন কৰিছোঁ আহে বোলে, কিন্তু তাৰ হঠাতে কাৰেণ্টটো অহা দেখিলোঁ। এয়া চাই লওক গৰমত কেনেকুৱা সিজি আছোঁ একেবাৰে, ঘামৰে অৱস্থা নাই। তো বন্ধুসকল, আপোনালোকেতো চাগে বহুত ভালেই আছে, ফেনত আছে, আপোনালোকে চাগে বহুত ঠাণ্ডাত আছে, কিন্তু মই এয়া অৱস্থাত আছোঁ যিটো নেকি গৰমত মানে থাকিবলগীয়া হৈছে আৰু, উপায় নাই, কি ক'ব বন্ধুসকল। তো বন্ধুসকল, বিশেষকৈ মোৰ ভিডিঅ'বোৰ চাই কেনে লাগে কমেণ্ট এটা কৰিব, কিয়নো আপোনালোকে ভিডিঅ'বোৰ চাই আৰু কমেণ্ট নকৰে। যদি আপোনালোকে কমেণ্ট কৰে তেতিয়া অলপ মনটো ভাল লাগে, কিয়নো তেনেকুৱাকৈ মই ভিডিঅ' বনাবলৈ মানে আগ্ৰহ হ'ম, কিয়নো ভিডিঅ' বনাবলৈ তেনেকুৱা সময় লাগে আৰু তেনেকৈ মানে কিবা এটাতো না কিবা এটা কাৰণ থাকিব লাগিব ভিডিঅ' বনোৱা। সেইটোকে আপোনালোকক জনাইছোঁ, যাতে আপোনালোকে যদি ভিডিঅ'বোৰ চাই তেন্তে লাইক কৰিব, কমেণ্টো কৰি দিব, আৰু নতুন যদি কোনোবা হয় তেনেহ'লে আপোন বুলি মৰমেৰে চেনেহৰে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। তেনেকৈ আহি থকা দিনবোৰত তেনেকুৱা অনেক ধৰণৰ ভিডিঅ'বোৰ আপলোড কৰিম, যিটো নেকি হয়তো আপোনালোকে তেনেকৈ দেখি নোপোৱা বা নজনা কিছুমান জানিব বিষয়বোৰ। সেয়ে বন্ধুসকল, এই ভিডিঅ'টি শেষলৈকে চাব, লাষ্টত কমেণ্ট আৰু লাইক কৰি থেংক ইউ বুলি জনাব। তো ভিডিঅ'টো আৰম্ভ কৰোঁ আমি, আহক। হঠাতে কাৰেণ্টটো মই অহা দেখিলোঁ, অহাৰ পাছত এনেকুৱাকৈ লাইটটো জ্বলি থাকিছিলে, তাৰপাছতো ইয়াতো তেনেকুৱা জ্বলি আছিল। মই ভাবিলোঁ ৰ তেনেহ'লে ইয়াত এনেকুৱাকৈ লগাই চাওঁ, এনেকুৱা লগাই চালোঁ অট'মেটিকলি নাইকিয়া হয়। তো কি হ'ল কি কথা এতিয়া আৰু মানে ক'ব নোৱাৰোঁ, তাতো চালোঁ বহুত নাই। এয়া আৰু এবাৰ তাত চেক কৰি চাওঁ কি কথা কি বতৰা, তেতিয়াহে গম পাম আৰু আপোনালোকক দেখুৱাইছোঁ আৰু। এই তাঁৰটো মেইন খুঁটাৰ পৰা আহিছে কাৰেণ্ট, যোৱাকালি খুলি খোলাই চালোঁ ইয়াতে পাৱাৰ নাই, মানে ইয়াতে কাৰেণ্ট অহা নাই। তাৰপাছত ভাবিলোঁ এই ৱায়াৰটোৱে কিবা বেয়া হ'ল নেকি, ফিউজ হ'ল নেকি। আকৌ ৰাতিপুৱা এবাৰ লগাই চালোঁ, লগাই চোৱাত হঠাতে আকৌ আহিলে কাৰেণ্ট, আৰু ঠিক তেনেকৈ সেই বৰ্ডত গৈ পেলাই যেতিয়া মই ফেনৰ কিবাটো সোমালোঁ তেতিয়া আকৌ নাইকিয়া হ'ল। আকৌ আহি পেলাই ইয়াত চেক কৰিলোঁ, কাৰেণ্ট নাই। মেইন এটা কাৰণটো কি হ'ল নাজানো। এইটো এইপিনে এনেকুৱাকৈ বাঁহ গছ বাঁহজোপা আছে, এইপিনৰ পৰাই কিবা এটা হৈছে নেকি নাজানো আৰু। অৱশেষত আহি পালে লাইনমেনে আৰু চেক কৰি আছে আৰু কি হৈছে, কাৰণ আহি গ'ল, এয়া কিন্তু নজৰ অলপ বেয়া হৈ আছে। তো বন্ধুসকল, ভিডিঅ'টি ইমানেই।